নমস্কাৰ ইয়া হল লাইভ আৱাৰ আৰু ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা আৰু মনিতে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ এখন ফুটবল খেলক লৈ ডুমডুমাৰ হাঁহচৰাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হল ঘপিয়াই হত্যা কৰা হল এজন যুৱকক মৃত যুৱকজন হাঁহচৰা বাৰ নম্বৰ লাইনৰ যুগ্ন তাঁতি প্ৰথমতে এখন ফুটবল খেলক লৈ সতীৰ্থ খেলুৱৈ থমাছ চিকাৰ সৈতে যুগ্নৰ মনোমালিন্য ঘটিছিল খেলৰ শেষত দেওবাৰে সন্ধিয়া যুগ্নুৱে লগত আন এজন সতীৰ্থক লৈ থমাছৰ ঘৰলৈ গৈ তেওঁৰ সৈতে কাজিয়াত লিপ্ত হয় সেই সময়তে থমাছৰ পিতৃ ৰমেন চিকাই ভিতৰৰ পৰা দা এখন আনি যুগ্নু আৰু তেওঁৰ সতীৰ্থজনক উপৰ্যপৰি ঘপিওৱাত যুগ্নু থিতাতে নিহত হয় পাছত স্থানীয় ৰাইজে হত্যাকাৰী ৰমেন চিকা আৰু তেওঁৰ পুত্ৰ থমাছ চিকাক আটক কৰি আৰক্ষীক গতাই দিয়ে আৰু হত্যাকাৰীৰ ঘৰটো উত্তেজিত ৰাইজে জ্বলাই দিয়ে ঘৰৰ ভিতৰত থকা এল পি জি চিলিণ্ডাৰ দুটাকৈ বিস্ফোৰণ ঘটে আৰু যাৰ ফলত এই অগ্নিকাণ্ড ভয়ংকৰ ৰূপ ধাৰণ কৰে পাছত অগ্নি নিৰ্বাপক বাহিনীৰ বাহনেৰে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে আনজন আহত যুৱকক চিকিৎসালয়ত ভৰ্তি কৰাইছে এই ঘটনাৰ পাছতে হাহাকাৰ লাগিছে অঞ্চলজুৰি এতিয়াও উত্তেজনা বিৰাজ কৰি আছে মাত্ৰ এখন ফুটবল খেল আৰু সেই ফুটবল খেলখনক লৈয়ে কিছু মনোমালিন্য ঘটিছিল কথাৰ কটাকটি হৈছিল আৰু সেই কথাৰ কটাকটিয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিলে হত্যাকাণ্ড সংঘটিত হলগৈ ঘপিয়াই হত্যা কৰা হ'ল এজন যুৱকক মৃত যুৱকজন ইতিমধ্যে আমি কৈছোঁ হাঁহচৰা বাৰ নম্বৰ লাইনৰ যুগ্নু তাঁতি প্ৰথমতে এখন ফুটবল খেলক লৈ তেওঁলোকৰ মাজত কিছু কথাৰ কটাকটি হৈছিল অৰ্থাৎ সতীৰ্থ খেলুৱৈ থমাছ চিকাৰ সৈতে যুগ্নুৰ মনোমালিন্য ঘটিছিল আৰু খেলৰ শেষত দেওবাৰে সন্ধিয়া যুগ্নুৱে লগত আন এজন সতীৰ্থক লৈ থমাছৰ ঘৰলৈ গৈ তেওঁৰ সৈতে কাজিয়াত লিপ্ত হৈছিল সেই সময়তে থমাছৰ পিতৃ ৰমেন চিকাই ভিতৰৰ পৰা দা এখন আনি যুগ্নু আৰু তেওঁৰ সতীৰ্থজনক উপৰ্যপৰি ঘপিয়াইছিল যাৰ ফলতে যুগ্নুৰ মৃত্যু হৈছে আনফালে তিনিচুকীয়া জিলাৰ ডুমডুমা আৰক্ষী থানাৰ অন্তৰ্গত বাদলাবেটা আৰু তাৰা চাহ বাগিচাৰ মাজত থকা আব্দুল গড় কাপ্তানী পথত সন্দেহজনক গুলীচালনাৰ ঘটনা সংঘটিত হৈছে পেঙিনি থানাৰ অন্তৰ্গত দুৱামাৰা চাহ বাগিচাৰ ছিনিয়ৰ এছিষ্টেণ্ট মেনেজাৰৰ বিলাসী বাহনলৈ লক্ষ্য কৰি দুৰ্বৃত্তই গুলীচালনা কৰাৰ সন্দেহ যদিও একাংশৰ মতে দুৰ্বৃত্তই বাহনখনক লক্ষ্য কৰি শিল দলিয়াই ক্ষতিগ্ৰস্ত কৰা হৈছে বুলিও জানিব পৰা গৈছে ডিব্ৰুগড়ৰ পৰা নিজৰ কাম সম্পন্ন কৰি দুৱামাৰা চাহ বাগানলৈ নিজ বাহনেৰে ঘৰ অভিমুখে গৈ থকা অৱস্থাতেই এই ঘটনা সংঘটিত হয় কথম পি প্ৰাণ ৰক্ষা পৰিল সহকাৰী প্ৰবন্ধকগৰাকীৰ লগতে নিজৰ কন্যা সন্তানৰ এই ঘটনাক লৈ আৰক্ষীৰ তদন্ত অব্যাহত আছে এইবাৰ শুৱালকুছি আৰক্ষীৰ জালত পৰিছে দুই ড্ৰাগছ সৰবৰাহকাৰী কামৰূপ জিলাৰ আৰক্ষী অধীক্ষক হিতেশ ৰয়ৰ নেতৃত্বত চলা এই অভিযানত শুৱালকুছি আৰক্ষীৰ লগতে স্থানীয় ৰাইজৰ সহযোগত দেওবাৰে নিশা বংশৰৰ ভৃংগেশ্বৰ দেৱালয়ৰ সমীপত এই দুজন ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে ধৃত দুই ড্ৰাগছ সৰবৰাহকাৰী দুজন কামৰূপ জিলাৰ ৰামদিয়া মাজৰকুছিৰ হেমন্ত ডেকা আৰু প্ৰশান্ত ডেকা দীৰ্ঘদিন ধৰি এই দুই যুৱকে শুৱালকুছি আৰু হাজোৰ লগতে দাঁতিকাষৰীয়া বহুকেইটা অঞ্চলত মাৰাত্মক ড্ৰাগছ যোগান ধৰি আহিছিল অইনদিনাৰ দৰে দেওবাৰে নিশাও ড্ৰাগছ বিক্ৰী কৰিবলৈ অহাৰ সময়তেই বংশৰ ৰাইজৰ সহযোগত ভৃংগেশ্বৰ দেৱালয়ৰ সমীপত আটক হয় এই দুই কুখ্যাত ড্ৰাগছ পেডলাৰ এই দুই সৰবৰাহকাৰীৰ পৰা আৰক্ষীয়ে দুটাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিবলৈ সক্ষম হৈছে ইতিমধ্যে এই ঘটনা সন্দৰ্ভত শুৱালকুছি আৰক্ষীয়ে আৰু অধিক তথ্যৰ বাবে দুই পেডলাৰক অব্যাহত ৰাখিছে সোধা পোছা ইফালে হাইলাকান্দিতো ড্ৰাগছ বিৰোধী অভিযান ড্ৰাগছ বিৰোধী অভিযানত বৃহৎ সফলতা লাভ কৰিছে হাইলাকান্দি আৰক্ষীয়ে জমিৰা অঞ্চলত আৰক্ষীৰ অভিযানত জব্দ হৈছে 555 গ্ৰাম হেৰইন আন্তঃৰাষ্ট্ৰীয় বজাৰত ইয়াৰ মূল্য হ'ব 3,33,00,000 টকা লগতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ড্ৰাগছ লৈ অহা দুই ড্ৰাগছ বেপাৰীক আৰক্ষীৰ জালত শ্বাহজাহান হুছেইন লস্কৰ আৰু আমিৰুল আজাদ লস্কৰ এখন বাইকেৰে লৈ আহিছিল ড্ৰাগছখিনি এই ড্ৰাগছখিনি মিজোৰামৰ পৰা অসমত প্ৰৱেশ কৰিছিল বুলি সন্দেহ কৰা হৈছে বৰ্তমানে ৰামনাথপুৰ আৰক্ষী চকীত সোধা পোছা দুই ধৃত ড্ৰাগছ বেপাৰীক আমি আউটপোষ্টৰ আণ্ডাৰত তাতে আমি নাকা চেকিং কৰোঁতে দুজন মানুহক আমি ডিটেইন কৰোঁ ডিটেইন কৰি পেলাই আপোনাৰ তেওঁলোকৰ পৰা আমি প্ৰায় 555 গ্ৰাম মানে ছাছপেক্টেড হিৰইন মানে জব্দ কৰোঁ তাৰপিছত দুজন মানুহ আমি এৰেষ্ট কৰোঁ এখন বাইকৰ সৈতে মানুহ দুজনৰ নাম হ'ল এজনৰ নাম হ'ল শ্বাহজাহান হুছেইন লস্কৰ আৰু এজনৰ নাম হ'ল আপোনাৰ আমিৰুল আজাদ লস্কৰ আৰু এখন ইয়ামাহা SZ-150 বাইক
এতিয়া লৈ আমি যিমানখিনি গম পাইছোঁ ডিউৰিং ইনভেষ্টিগেশ্যন, এইটো মষ্ট প্ৰবেবলি মিজোৰাম ফালৰ পৰাই অনা হ'ব। বজাৰ মূল্য আমি ধৰোঁ ভালে লক্ষ টকাৰ হ'ব, কিমান এতিয়া প্ৰক্ৰিয়াত আমি ক'ব নোৱাৰিম। আমি সোধপোছ কৰোৱা হৈ আছে ৰামনাথপুৰ থানাত। ইফালে ড্ৰাগছৰ বিৰুদ্ধে অব্যাহত আছে কাৰ্বি আংলং আৰক্ষীৰ অভিযান। বোকাজানত জব্দ হৈছে বহু পৰিমাণৰ হেৰইন। দেওবাৰে বোকাজান নগৰত আৰক্ষীয়ে চলোৱা নিয়মীয়া তালাচীত এটা সৰবৰাহকাৰীৰ পৰা প্ৰায় 15 গ্ৰাম হেৰইনসহ এখন বাইক জব্দ কৰিবলৈ সক্ষম হয়। ড্ৰাগছ সৰবৰাহকাৰীটোৰ নাম ৰোহন গড়। ৰোহন গড় বিহাৰৰ বাসিন্দা বুলি জানিব পৰা গৈছে। এই ড্ৰাগছ সৰবৰাহত ব্যৱহৃত নম্বৰ প্লেটবিহীন আপাচী মটৰচাইকেলখনো জব্দ কৰিছে বোকাজান আৰক্ষীয়ে। জব্দ হোৱা ড্ৰাগছখিনিৰ আনুমানিক মূল্য 35,000 টকা হ'ব বুলি আৰক্ষীৰ সূত্ৰে প্ৰকাশ পাইছে। ৰুটিন চেকিং চলি থকা সময়ত এখন নাম্বাৰ প্লেটবিহীন গাড়ীৰে এজন লোক দুমুখীয়া দিশৰ পৰা আহি আছিলে। তেওঁৰ নে মাস্ক আছে, নে হেলমেট আছে, নে গাড়ীৰ নম্বৰ আছে, একো যেতিয়া নাপালোঁ আমি, তো নাপাই আমি তেওঁক ছিগনেল দি ৰাখিলোঁ। ৰাখি তেওঁ ভাল ধৰণে চেকিং কৰা হ'ল, গাড়ীৰ নম্বৰ চম্বৰ যেতিয়া নাই আমি সুধিলোঁ কি কাৰণে গাড়ী নম্বৰ লগোৱা নাই, নতুন গাড়ী বুলি ক'লে। তো ঠিক আছে তোমাৰ গাড়ীখন চাওঁ বুলি যেতিয়া আমি গাড়ীৰ পিছফালৰ ছিটটো তাত খোলা হ'ল, পিছফালৰ ছিটৰ তলৰ বাকচত এটা চাবোনৰ কেচৰ নিচিনা বস্তু পালোঁ। খুলি চালোঁ যে এইখিনি হিৰইন। ল'ৰাজনৰ নামটো এতিয়া তাৰ লগত যিখিনি নথি পত্ৰ আছে সেইমতে তাৰ নাম হ'ল ৰোহান গড়, আৰু সি তাৰ নাম ৰোহান গড় বুলিয়েই কৈছে। কিন্তু আমি সন্দেহবশতঃ ভালদৰে সোধপোছ কৰাত জানিব পাৰিছোঁ যে তাৰ আচল নাম আছিলে আখতাৰ শ্বেখ আৰু তাৰ বাপেকৰ নাম আছিল মুখতাৰ শ্বেখ। নুমলীগড়ত বন্যহস্তীৰ আক্ৰমণত নিহত হৈছে দুজন। বগীধল চাহ বাগিচাত সংঘটিত হৈছে এই অঘটন। বন্যহস্তীৰ আক্ৰমণত প্ৰাণ গ'ল এগৰাকী মহিলা আৰু এটি কিশোৰৰ। নিহত মহিলাগৰাকীৰ নাম ৰীতা তাঁতী, নিহত কিশোৰগৰাকীৰ নাম ৰূপম তাঁতী। নিশা বন্যহস্তীৰ জাকে বাসগৃহ ভাঙি আক্ৰমণ কৰে লোককেইজনক। বন্যহস্তীৰ জাকে ভাঙি লণ্ডভণ্ড কৰিলে কেইবাটাও ঘৰ। স্থানীয় ৰাইজে ঘেৰাও কৰিলে বকিয়াল খণ্ড বন কাৰ্যালয়। নুমলীগড়ৰ খবৰ আমি জনাইছোঁ। হস্তী মানুহৰ সংঘাত তাত নতুন কথা নহয়, প্ৰায়ে হাতী ওলাই আহে বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত, আৰু প্ৰায়ে মানুহৰ মুখামুখি হয় আৰু প্ৰায়েই সংঘৰ্ষ লাগে। এইবাৰ এই বন্যহস্তীৰ আক্ৰমণতে নিহত হৈছে দুজন। বগীধল চাহ বাগিচাত সংঘটিত হৈছে এই অঘটন। বন্যহস্তীৰ আক্ৰমণত প্ৰাণ গ'ল এগৰাকী মহিলা আৰু এটি কিশোৰৰ। নিহত মহিলাগৰাকীৰ নাম পুনৰ কৈছোঁ, তেওঁৰ নাম ৰীতা তাঁতী আৰু নিহত কিশোৰগৰাকীৰ নাম ৰূপম তাঁতী। বগীধলা বাগানত 3টামান ঘৰ ভাঙি আমাৰ ওচৰৰে কাষৰ এটা ঘৰ, একেটা পৰিয়ালত দুজনকৈ মানুহ মৃত্যু হৈছে, আৰু লগতে মানে মাতৃসহ সন্তানটি, যি সন্তানটি আঘাতপ্ৰাপ্ত হৈছিল বুলি আমি অনুভৱ কৰিছিলোঁ। কিন্তু এটা চিকিৎসালয়ত আমি গম পালোঁ যে তেখেতো এটা মৃত্যু হ'ল। আৰু অতি দুৰ্ভাগ্য বিষয় যে যেনেধৰণে চৰকাৰে পদক্ষেপবিলাক ল'ব লাগিছিলে বন্যবস্তুৰ ওপৰত বা বন বিভাগে যেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আমি দেখি পোৱা নাই। আৰু অতি শীঘ্ৰে চৰকাৰক আমি আহ্বান জনাওঁ যে অতি শীঘ্ৰে এইখিনি ব্যৱস্থা কৰিব লাগে, যাতে অনাগত দিনত এনেকুৱা ধৰণৰ ঘটনা সংঘটিত নহয়। যদি এনেধৰণৰ ঘটনা সংঘটিত থাকে কিন্তু এটা সময়ত কিন্তু বহুত ডাঙৰ পৰিৱেশ, এটা বিনষ্ট পৰিৱেশৰ সৃষ্টি হ'ব বুলি আমি উপলব্ধি হৈছোঁ। নেট্ৰ'কেটিন আৰু ফেডাৰেল বেংকৰ ভেকচিন সজাগতা অভিযান সঞ্জীৱনী এ শ্বট অফ লাইফ। এই সজাগতা অভিযানৰ যোগেদি দেশবাসীক কোভিডৰ ভেকচিন ল'বলৈ আহ্বান জনোৱা হৈছে। সকলোকে ভেকচিন লোৱাৰ বাবে অনুপ্ৰাণিত কৰাৰ বাবে প্ৰস্তুত কৰা হৈছে সঞ্জীৱনী অভিযানৰ সংগীত। এই মহামাৰীৰ শীঘ্ৰে অন্ত পৰাৰ কামনাৰে আগবঢ়াইছোঁ সঞ্জীৱনী অভিযানৰ এই সংগীত। গুৰুত্বপূৰ্ণ খবৰসমূহ এনেদৰেই পাই থাকিব বাণিজ্যিক বিৰতিৰ পাছতো। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে